ধনতেৰাছৰ কাৰণে কেনেকুৱা ধৰণৰ পৰিবেশ হৈছে, বজাৰত কিমান ভিৰ লাগিছে, সেয়া সকলোকে আমি দেখুৱাবলৈ চেষ্টা কৰিম। আৰু যিহেতু আজিৰ দিনটো শুভ বুলি কোৱা হয়, যি মূল্যবান যি সামগ্ৰী বা ঘৰৰ বাবে সম্পত্তি সোণ ৰূপৰ পৰা আদি কৰি বিভিন্ন সামগ্ৰী ক্ৰয় কৰা হয়, বাচন বৰ্তন ক্ৰয় কৰা হয়, ঝাৰু ক্ৰয় কৰা হয়, আৰু বজাৰত ভিৰ লাগিছে। বজাৰত বহু লোক ওলাই আহিছে, আৰু কোনে কি কিনিছে ধনতেৰাছৰ বাবে, কোনে নিজৰ ঘৰখনলৈ কি কিনিছে, মূল্যৱান সামগ্ৰী কি কিনিছে, সেয়া আমি জনাবলৈ চেষ্টা কৰিম। আমাৰ ওচৰত এজন দাদা আছে, আমি দাদাজনক সুধিব বিচাৰিম। ধনতেৰাছৰ দাদা, আপুনি কি কিনিছে এইবাৰ? মই এতিয়া বৰ্তমান ঝাৰু কিনিছোঁ, ঝাৰু কিনিলোঁ, আৰু সোণৰ চেইন কিনিছোঁ। হাঁ, দামটো বহুত বেছি হৈছে। এতিয়াতো কোনোবা দোকানত 80,000 কৈছে, কোনোবা 79,000 কৈছে, কোনোবা এম কে কল্যাণ জুৱেলাৰ্ছত 75,000 মান কৈছে। বহুত ডিফাৰেঞ্চ কমিছে। কোনে কৈছে? কমিছেতো লাষ্টটো ছমাহ আগত 65,000 মান আছিলে, আজি দেখোন মই কিনিলোঁ ইমান টকা দাম পৰিলে। কিমান পৰিছে এইখন নকওঁ বাৰু, কিন্তু অঁ মানে বহুত পৰিছে আৰু, মানে 80,000 টকাকৈ কিনিছোঁ আৰু। অঁ, ঝাৰু কিনিছোঁ, আজি শুভ দিন বুলি আমি গম পাওঁ, কিনিব লাগে, প্ৰত্যেক বছৰে কিনি আহিছোঁ, কিনাটো উচিত, সেইকাৰণে ধনতেৰাছ বুলি কিনিব আহিছোঁ, এইখিনিয়ে আৰু। সেয়া আমি শুনালোঁ তেওঁ কি কি কিনিছে, তেওঁ সোণৰ চেইন ক্ৰয় কৰিছে। আৰু যিহেতু বজাৰত এতিয়া সোণৰ মূল্য আচলতে বিভিন্ন সময়ত বঢ়া দেখিবলৈ পোৱা যায়, বৃদ্ধি পোৱা দেখিবলৈ পোৱা যায়, পুনৰ কমি যোৱা দেখিবলৈ পোৱা যায়, কিন্তু তাৰ মাজতো আচলতে মূল্যৱান সামগ্ৰীসমূহ মানুহে ক্ৰয় কৰে। আৰু ধনতেৰাছৰ এটা বিশ্বাস আছে, কুবেৰক যিহেতু পূজা কৰা হয়, আৰু ধনৱন্তৰ দেৱক পূজা কৰা হয়, দেৱতা পূজা কৰা হয়, লগতে লক্ষ্মীদেৱীক পূজা কৰা হয়, আৰু কাতি মাহৰ ত্ৰয়োদশ তিথিত, কৃষ্ণপক্ষৰ ত্ৰয়োদশ তিথিত যিহেতু ধনতেৰাছ পালন কৰা হয়, আৰু ধনতেৰাছৰ উপলক্ষে যিহেতু দিৱালীও আহি আছে, দিৱালীৰ পূৰ্বে ধনতেৰাছ, আৰু ধনতেৰাছত সকলোৱে আচলতে মূল্যৱান যি সামগ্ৰীসমূহ ক্ৰয় কৰা, ঘৰৰ বাবে মূল্যৱান সামগ্ৰী ক্ৰয় কৰাৰ এটা শুভ দিন বুলি আচলতে পৰিগণিত হৈ আহিছে। হিন্দু লোকৰ বিশ্বাস আছে, লোকবিশ্বাস আছে, আৰু আজিৰ দিনটোতে আচলতে ঘৰৰ মূল্যৱান সামগ্ৰীসমূহ ক্ৰয় কৰা হয়। আৰু বজাৰত আমি উপস্থিত আছোঁ, আমি দেখিছোঁ, আমাৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ কেনেকৈ ঝাৰু যিহেতু কিনে, বাচন বৰ্তন কিনে সোণ ৰূপৰ পৰা আদি কৰি, সেয়া দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আমি কথা পাতিবলৈ চেষ্টা কৰিম কিছু। দাদা, কি কিনিছে? মই ঝাৰু কিনিছোঁ আজি। পাৰ্ডন, খুব ভাল হৈছে, খুব ভাল লাগিছে, বিকজ উই আৰ চ' হেপি। নাই, বেয়া পোৱা নাই, নাও ইটছ ইট উইল বি গয়িং বেটাৰ অন ইয়া। আৰু মই অলপ হেৰি কাষৰ হেৰি বাসন এইবিলাক কিনিছোঁ। আৰু এই আমি দৃশ্য দেখুৱাইছোঁ বজাৰত, ফেঞ্চি বজাৰৰ মাজত আমি দৃশ্যাংক দেখুৱাই আছোঁ এই মুহূৰ্তত। কেনেকুৱা ধৰণৰ পৰিস্থিতি আচলতে, সকলোৱে এতিয়া ৰং কিনিবলৈ অহা দেখিবলৈ পোৱা গৈছে, এইসকল মহিলা আহিছে, ওলাই আহিছে ঘৰৰ পৰা ৰং কিনিবলৈ আহিছে, যিহেতু ধুনীয়াকৈ ৰংগোলী বুলি কয়, যি সেই ৰংগোলী ঘৰৰ প্ৰাংগণত যেনেকৈ অংকন কৰা হয়, ধৰ্ম বিশ্বাস আছে, আৰু তেনেকৈ এতিয়া আহিছে ৰং কিনা দেখিবলৈ পোৱা গৈছে। দিৱালীৰো প্ৰাক মুহূৰ্ত, শুভ মুহূৰ্ত, আৰু আজি ধনতেৰাছ বুলি আচলতে বহুতে পূজা কৰিছে, যিহেতু লক্ষ্মীক পূজা কৰা হৈছে, কুবেৰ দেৱতাক পূজা কৰা হৈছে, ধনৱন্তৰ দেৱতাক পূজা কৰা হৈছে। আৰু তাৰ মাজতে যিমান ভিৰ পৰিলক্ষিত হৈছে, আমি সেই বজাৰৰ ভিৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু বজাৰত যি ভিৰ দেখিছে ধনতেৰাছ উপলক্ষে, এনেকৈ ঘৰত যিহেতু মূল্যৱান সামগ্ৰী ক্ৰয় কৰাৰ এটি ভাল দিন, শুভ ক্ষণ বুলি কোৱা হয়, সকলো ওলাই আহিছে। এবাৰ মাটি চাকি ওলাইছে, মাটি চাকি আমি দেখুৱাইছোঁ, মাটি চাকি ওলাইছে, মাটি চাকি ক্ৰয় কৰিছে মহিলাসকলে, ওলাই আহিছে, সেই দৃশ্য আমি দেখুৱাইছোঁ। আৰু বিশেষকৈ সোণৰূপ যিহেতু কিনা হয়, আৰু সোণৰূপ আচলতে সোণৰূপৰ দাম কেনেকৈ বৃদ্ধি হৈ আছে, সোণৰূপৰ দাম বৃদ্ধি হৈ আছে, কমি আছে, তাৰ পাছতো কিন্তু মূল্যৱান সামগ্ৰী হিচাপে বহু লোকে ক্ৰয় কৰিছে, দাম দৰ কৰি হ'লেও ক্ৰয় কৰিছে, সেয়া আমি শুনালোঁ ইতিমধ্যে। আৰু মানুহৰ লগত কথা পাতিবলৈ আমি চেষ্টা কৰিম, বা দোকানত কেনেকুৱা, বজাৰ কেনেকুৱা, বিক্ৰী কেনেকুৱা, আমি সকলোবিলাক দেখুৱাবলৈ চেষ্টা কৰিম। দৃশ্য দেখুৱাই আছোঁ, যিহেতু দীপাৱলী আহি আছে, দীপাৱলীৰ পূৰ্বেই এতিয়া বজাৰত ভিৰ লাগিছে ধনতেৰাছৰ দিনটোত, দৃশ্য আমি দেখুৱাইছোঁ এই মুহূৰ্তত। আৰু আজি হয়তো সন্ধিয়া 6 বজাৰ পিছৰ পৰাই আৰু শুভ মুহূৰ্ত আছে বুলি জানিব পৰা গৈছে, আমি দৃশ্যাংক দেখুৱাইছোঁ এই মুহূৰ্তত। আৰু খুব ধুনীয়া ধুনীয়া আচলতে আলপনা দেখুওৱা হৈছে ঘৰৰ প্ৰাংগণত, যিহেতু অঁকা হয়, মহিলাসকলে এতিয়া আলপনা ক্ৰয় কৰিবলৈ আহিছে। বাইদেউ এগৰাকী লিখিছোঁ, আমি বাইদেউ এগৰাকী ওচৰলৈ আহিবলৈ চেষ্টা কৰিম। এক্সকিউজ মি, আমি কিনিহে আছোঁ ৰবা, হোৱা নাই বৰ্তমান, ধনতেৰাছৰ কাৰণে বৰ্তমান কিনিব আহিছোঁ, আমি কিনা নাই এতিয়ালৈকে। হাতী কিনিম বুলি ভাবিছোঁ, ঝাৰু আৰু ৰূপৰ কইনছ কিনিম বুলি ভাবিছোঁ, চাওঁচোন কি হয়। এইবাৰে প্ৰথম আহিছোঁ ফেঞ্চিত, বহুত ভিৰ পাইছোঁ এইবাৰ বৰ্তমান। মই আমি নৰ্থ গুৱাহাটীত থাকোঁ, বজাৰ কৰিব আহিছোঁ। আলপনা চাই আছোঁ, চাওঁচোন। Thank you.
ঘরের ভাবে নেই কোন লোয়া নাই এতিয়া লৈকে চাই আছো আৰু ঠিকই আছে ভালে আছে পূজা কৰিছো। ফেন্সি বজাৰৰ মাজমজিয়া থকা ট্ৰান্সুক্লাই ৰত্নলাল জুৱেলাৰ্ছৰ দোকানত আজি কেনেকুৱা বা গহনা কিমানে কিনিছে সোণ ৰূপ মূল্য কেনেকুৱা বা গ্ৰাহকৰ ভিৰ কেনেকুৱা আমি দেখুৱাবলৈ চেষ্টা কৰিম। আমি এজন দাদা আছে তেওঁলোকক কথা পাতিবলৈ চেষ্টা কৰিম। बढ़िया रिस्पांस बढ़िया है बढ़िया। मतलब ये बोल रहा था ना क्या गोल्ड का दाम थोड़ा कम हो रहा है, ये डिस्काउंट का नहीं है क्या? और डिस्काउंट है, गोल्ड में भी डिस्काउंट है। सबसे ज्यादा सेल क्या है चांदी? अभी तो धनतेरस पे तो ज्यादा चांदी बिकता है और गोल्ड में भी बहुत ज्यादा बिक्री है। पहले की तुलना में बेटर है, बेटर है। रिक्वायरमेंट है हमारा चांदी में ये है कि हॉलमार्क सिस्टम है, सब पूरा हर चांदी में हॉलमार्क है पूरा। जैसे भी कोई भी आइटम चांदी में हॉलमार्क मिलेगा हमारी चांदी में। हाँ, हर कोई भी आइटम लगभग 90% आइटम पे हॉलमार्क होगा, एकदम प्योरिटी का गारंटी है। और जो रेट बाज़ार से 50% रेट में दे रहे हैं हम लोग। পাইছোঁ আমি সকলো আহিছে, ভিৰ লাগিছে গ্ৰাহকৰ। আৰু কি কি কিনিছে আমি জানিবলৈ চেষ্টা কৰিম। ইয়াত উপস্থিত আছে ভৈয়া, কি লৈ ৰহে? হম তো সিক্কা লৈ ৰহে। হ্যাঁ হ্যাঁ, পহলে হম লোক সিক্কা হি লেতে হর সাল। হ্যাঁ, प्राइस में ठीक है, हर जगह का एक ही रेट है। हाँ, वो बस ओनली सिक्का ही लेता है हम लोग। हाँ, अभी तो लेख रहे हैं, अभी चेन पसंद कर रहे हैं, रिंग। हाँ, अभी अभी जस्ट चेक कर रहे हैं, उसके बाद पता लगेगा कैसा है कैसा नहीं, अभी तो पता नहीं। किनी बोले आही सो जस्ट माय सुअरो साउ ताके भाभी आहन है बिखे के किंतु धनतेरस बोले की बात लो बोले मन आरो ताके साउ की पाओ खून बोट मन किना होय गोल एल गोपालत किना गोल याते रूप सा बोले आही सो প্ৰাইচবোৰ এনেওতো বাঢ়িছে বাৰু ৰেটটো, তাত অলপ 35% আপোনাৰ মেকিং চাৰ্জটো কমিছে আৰু ডিস্কাউণ্ট আহিছে। আছে আছে, ঠিকেই চলিছে, থেংক ইউ। ফেন্সি বজাৰৰ এছ আৰ চি বি ৰোডত আৰু ইয়াত এখন দোকান আছে। এই দোকানখনত দেখিবলৈ পাইছে মোৰ পিছফালে বাচন বৰ্তনৰ পৰা আদি কৰি সকলোবিলাক বস্তু, কাঁহৰ সামগ্ৰী আদি আছে। আৰু ইয়াতো আচলতে গ্ৰাহকৰ ভিৰ লগা দেখিবলৈ পোৱা গৈছে, যিহেতু ধনতেৰছ আৰু ধনতেৰছত মূল্যৱান সামগ্ৰী ক্ৰয় কৰা হয়। আৰু ইয়াত কেনেকুৱা ধৰণৰ পৰিস্থিতি আমি সেয়াও দেখুৱাবলৈ চেষ্টা কৰিছোঁ। সকলোৱে আহিছে, সোণ ৰূপ কিনাৰ উপৰিও ঝাৰু কিনাৰ উপৰিও বাচন বৰ্তন কিনিব পাৰে। ইয়াতে কাঁহ পিতলৰ পৰা আদি কৰি সকলোবিলাক সামগ্ৰী পোৱা হৈছে, ইমান ধুনীয়াকৈ সজাই থৈছে, সেই দৃশ্য আমি দেখুৱাইছোঁ। আৰু গ্ৰাহকৰ আচলতে ভিৰ লাগিছে, আমি গ্ৰাহকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। কোনে কি কিনিছে বা স্বত্বাধিকাৰীৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। এই দৃশ্যাংশ দেখুৱাই লৈছোঁ প্ৰথমে। আৰু কাঁহ পিতলৰ পৰা আদি কৰি তামৰ বাচন বৰ্তন, ভগৱানৰ মূৰ্তি আদি সকলোবিলাক দেখিবলৈ পোৱা গৈছে ইয়াত। ধনতেৰাছ বুলি কিবা কিবি চেইন এডাল ল'লোঁ, তাৰপিছত ৰিং দুটা ল'লোঁ, সেয়াই আৰু।
ভাবিছোঁ বাহিৰত আৰু ওলাই কি পাওঁ আৰু বহুত ভিৰ গতিকে আৰু ইমান আৰু চাব নোৱাৰিলোঁ দিৱালীও আহি আছে লগতে অঁ পৰিস্থিতি ভালেই খুবেই ভাল আৰু চলি আছে থেংক ইউ सेल तो अच्छा ही है अभी हैं इसमें तो अभी तो सब चीज़ नया आया हुआ है पूरा पूरा माल नया निकाल के लाया है और कस्टमर पूरे आ गए सेल अच्छा है मेकिंग में लेस करके ही दे रहे हैं माल हाँ पूरा डिस्काउंट है रेट तो बढ़ रहे हैं हाँ बहुत आ रहे हैं डिस्काउंट दे रहे हैं मेकिंग में डिस्काउंट दे रहे हैं बढ़िया डाउन है पहले से डाउन है बहुत डाउन है पीतल तांबा पूजा आइटम्स मैक्सिमम पूजा आइटम्स निकलता है और कुछ पीतल का सामान है सारा मूर्ति है स्पेशली मूर्ति रीजनेबल है बहुत रीजनेबल सेल ठीक है पिछला साल से कमती है लास्ट ईयर से कमती है नहीं नहीं हमारे बहुत रीजनेबल रेट है ये तो कहाँ डिश हो गोल गुवाहाटी कोटो ना पाए अपने ये तो दिस थिंग ये तो गोल कहाँ डिश तो हमार ओरिजिन 100% ओरिजिन ये तो गोल कहाँ और ग्लास चम्मच कहाँ पे कहाँ और समोसे पाओ अपने खट्टे पर एक ये অসমত নবনে এইটো আহে মুৰাদাবাদ দাম আছে কথা কি হয় কি বেচিকলি আধা বস্তুকেইটাকে ভাঙি যায় আহোঁতে ভাঙি যায় অলপমান হেঁচা লাগিলে আৰু ভাঙিল ৰাজস্থানৰ স্পেচিয়েলি হয় অৰিজিনেল 100% এইটো অকল এইটো 2200 প্ৰায় কেজি আহিব আৰু আপুনি এইটো অকল আমাৰ তাতে পাব চাইজ থাকে 12 ইঞ্চি থাকে 14 ইঞ্চি থাকে তেনেকুৱা আৰু লোৱেষ্ট 1800 কেজি কিনিছে যাক লগা আছে এইখিনি কিনিছে বেছিভাগে কিনা নাই আৰু আগৰ নিচিনা নাই থেংক ইউ যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017330